দৰ্শকসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমাৰ চেনেললৈ এয়া আপোনালোকে স্ক্ৰীণত দেখা পাই আছে ৰিটাৰ্ণ এক্সামিনেশ্যন ন'টিছ আৰু এই ন'টিছখন হ'ল ডি এইচ এছ আৰু ডি এম ই আৰু ডি এইচ এছ এফ ডাব্লিউৰ যিসকলে এপ্লাই কৰিছিল গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ প'ষ্টৰ কাৰণে তেওঁলোকৰ গ্ৰেড ফ'ৰৰ প'ষ্টৰ একজাম অহা বাইছ তাৰিখে হ'বলৈ গৈ আছে অৰ্থাৎ জানুৱাৰী মাহৰ বাইছ তাৰিখ মানে একেবাৰে কম সময় অহা বাইছ তাৰিখে এটা বজাৰ পৰা দুটা ত্ৰিছলৈকে আপোনালোকৰ এক্সাম হ'ব আৰু তাৰ এডমিট কাৰ্ড ষোল্ল তাৰিখৰ পৰা আপোনালোকে পাব ষোল্ল তাৰিখৰ পৰা আপোনালোকে ডি এম ই আৰু ডি এইচ এছৰ ৱেবছাইটত আপোনালোকে গৈ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আগতে যিবোৰে এডমিট কাৰ্ড ডাউনলোড কৰিছিল সেই এডমিট কাৰ্ড এতিয়া ইনভেলিড এতিয়া আপোনালোকে নতুনকৈ ফ্ৰেছ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব আৰু সেইমতে আপোনালোকৰ যিটো ভেনুত পৰে যিটো এক্সাম চেণ্টাৰত পৰে সেইটোত গৈ আপোনালোকে এক্সাম দিব লাগিব এক্সাম ডেট হ'ল আপোনালোকৰ বাইছ তাৰিখ অহা বাইছ তাৰিখ অৰ্থাৎ জানুৱাৰী মাহৰ বাইছ তাৰিখ আৰু টাইম হ'ল এটা বজাৰ পৰা দুটা ত্ৰিছলৈকে বাকী গোটেইখিনি ডিটেইলছ আপোনালোকৰ এডমিটত দিয়া থাকিব চ' গ্ৰেড ফ'ৰৰ আপোনালোকৰ এডমিট কাৰ্ড অহা ষোল্ল তাৰিখৰ পৰা আপোনালোকে পাই যাব এক্সাম বাইছ তাৰিখে আৰু আপোনালোকৰ যি গ্ৰেড থ্ৰী নন টেকনিকেল টেকনিকেলখন হৈ গৈছে আৰু নন টেকনিকেলৰ প'ষ্টবোৰ অতি শীঘ্ৰেই ন'টিচ ওলাব কেতিয়া এক্সাম হ'ব আৰু কেতিয়া আপোনালোকৰ এডমিট কাৰ্ড দিয়া হ'ব চ' লাহে লাহে হৈ আছে বহুদিন ৰখি আছিলে এই প'ষ্টবিলাক পষ্টৰ একজামবিলাক চ' যিসকলে গ্ৰেড থ্ৰিত নন টেকনিকেলত এপ্লাই কৰিছে তেওঁলোকে অলপ ধৈৰ্য ধৰিব লাগিব পিছৰ সময়ত লাহে লাহে সেই এক্সামো হৈ যাব চ' ধন্যবাদ দৰ্শকসকল আজি ভিডিঅ'টো চোৱাৰ বাবে যেতিয়া এডমিট কাৰ্ড আহিব ষোল্ল তাৰিখে তেতিয়া আপোনালোকে নিশ্চয়কৈ ভিডিঅ' পাই যাব